অসমৰ ৰোষ্টাৰ খিনিক কৈ আছো, শুন ভাই, অসমৰ ৰোষ্টাৰ খিনিক কৈ আছো, এটা কোন আছে ই বিকাশ আমিন, এটা কোন আছে অসমৰ ডেকা, এটা কোন আছে টেঙা নিদিবা, এটা কোন আছে নগাঁও ৰোষ্টাৰ নেকি? আৰে ভাই তহঁতক কৈছো, শুন, তহঁতে এটা কথা শুনি ল, তহঁতক কোনো মই বাৰে বাৰে কৈছো, তহঁতৰ কণ্টেণ্টখিনি দি পেলাই আমাৰ অসমৰ যিটো পৰিৱেশ আছে তহঁতে লেতেৰা কৰি দি আছা, আৰু অসমৰ যিবিলাক আমাৰ সৰু সৰু ল'ৰা ছোৱালী, যিবিলাক স্কুলীয়া ল'ৰা ছোৱালী, যিবিলাক কলেজৰ ল'ৰা ছোৱালী, সেইবিলাকে কি চাই ইউটিউব বা ছ'চিয়েল মিডিয়া চাই? তহঁতৰ নিচিনা এনেকুৱা ফকটীয়া ফটুৱা ৰোষ্টাৰবিলাকৰ কাৰণে আজি গোটেই আমাৰ ইউটিউব জগত, গোটেই ইউটিউবাৰসমূহ আজি লাজত পৰিবলগীয়া হৈছে। তহঁতৰ কি কণ্টেণ্ট আছে বে, তহঁতৰ কি কণ্টেণ্ট আছে? বি গ্ৰেড, বি গ্ৰেড কোনোবা ছোৱালী মহিলা কিবা ফটো আনিবি, ফটো আনি পেলাই লিখি দিবি যে অমুকৰ অশ্লীল ভিডিঅ' ভাইৰেল, তমুকৰ অশ্লীল ভিডিঅ' ভাইৰেল, আৰু তহঁতৰ একো কণ্টেণ্টে নাই। তহঁতৰ যদি কণ্টেণ্ট যদি থাকে ৰে ভাই, প্ৰথমতে নিজে পবিত্ৰ হ, নিজে এই যে ভৰিৰ পৰা যে মাথালৈকে ন, নিজে প্ৰথমতে ভালকৈ পবিত্ৰ হ, এই ৰিয়েলিষ্টিক অসম চেনেল থকালৈকে মনত ৰাখিবি, এই ৰিয়েলিষ্টিক অসম চেনেল থকালৈকে মই কৈছো, এই বিকাশ আমিনক কৈছো অসমৰ ডেকা, আৰু ইয়াত টেঙা নিদিবা নেকি, হা, আৰু ইয়াৰ নামটো কি নগাঁও ৰোষ্টাৰ, তহঁতকেইটাক কৈছো এই ৰিয়েলিষ্টিক অসম চেনেলটো থকালৈকে তহঁতে কোনো অসমৰ ইয়ং যুৱ প্ৰজন্মক কোনো বৰবাদৰ লাইনত লৈ যাব নোৱাৰা, কাৰণ তহঁতৰ সেইটো তহঁতে প্ৰথমতে বেলেগক ৰোষ্ট কৰাৰ আগত না, নিজে প্ৰথমতে, নিজে প্ৰথমতে ভৰিৰ পৰা মাথালৈকে শুদ্ধ হৈ ল, তহঁতে যিটো বস্তু ভিডিঅ'ৰ ভিতৰত নাথাকে সেইটো কবাৰ কিবা থাম্বনেইল এখন আনি পেলাই দিবি, আৰু তহঁত এতিয়া ইউটিউবৰ পইচাৰে ইমান নাকাম্মা মানুহ হৈ গৈছে না ভাই, তহঁতে তাৰমানে কি এই কি বিকাশ আমিন বোলা তুইতো আপোনালোকে কত নোযোৱাকে লাখপতি হওক, মাহেকত ইমান টকা কামাওক, লাখ টকা কামাওক, আৰে ভাই কোনোবাই গেম খেলি পেলাই কোনোবাই পইচা কামাব পাৰে নেকি? এইটো বিকাশ আমিনটোতো এটা নাম্বাৰ ওৱান মানে নীলাজ মানুহ হয়, নীলাজ ৰোষ্টাৰ, আৰু এইটো যিটো টেঙা নিদিবা, বাপৰে বাপ, টেঙা নিদিবাটো এটা ভাই, ই মানে কি, মানে কি, ই মানে নিজকে ইমান অভাৰ কনফিডেণ্ট, মানে ইমান অভাৰ কনফিডেণ্ট, সিয়ে চব জানে, সিয়ে মানে ৰোষ্টাৰ মানে সি মানে ডাঙৰ মহাপুৰুষ, সিয়ে চব জানে, হা, আৰু সি মানে নিজকে সৰু সৰু ল'ৰা বোলে, আৰে ভাই সৰু ল'ৰা বে, তোৰ বয়স হৈছে, তোৰ মানে কি এনে সৰু ল'ৰাত বুলি কি দেখাই দেখিলে হ'ব নেকি ৰে ভাই? আৰু ইয়াৰ কি, ইয়াৰ মানে প্ৰত্যেকটো শব্দ, মানে প্ৰত্যেকটো শব্দ বা এই হিন্দী লেভেলৰ মানে ৰোষ্টাৰবিলাকক মানে কপি কৰিব যায় বেয়া ৱৰ্ডটো, ঠিক আছে, আৰু আমাৰ এনেকুৱা কিছুমান ৱৰ্ড কিছুমান ইউজ কৰে, মানে তাক ক'লে ক'ব যে এইটো ভাষাটো মানে কেলা বুলি কৈ থাকে, মানে ফাৰ্ষ্টৰ পৰা ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে কৈ থাকে কেলা, সেইটো কথা ক'লে সি ক'ব যে কি জুবিন দাও তুমি কেলা বুলি কয়, গতিকে আমিও কেলা বুলি ক'ম, আৰে ভাই জুবিন দা তই ভৰি ধোৱা পানী পাবি নেকি বা টেঙা নিদিবা নেকি, হা, জুবিন দা যে 16,000-20,000 গান আমাৰ অসমক উপহাৰ দিছে, তই কি দিছা, তই খালি ৰোষ্ট কি ৰোষ্টিংখিনিৰ জৰিয়তে অসমত গোটেইবিলাক বেয়া ভাষা তয়ে ভাই, মানে গোটেই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ তই বেয়া ভাষাবিলাক কৈ থাকা, আমাৰ ইয়ং ইয়ং ল'ৰা ছোৱালীবিলাকক তই বেয়া পথত লৈ যাই আছা, আৰু তই এইবিলাক কি এইবিলাক কিবিলাক ৰোষ্ট কৰা ৰে ভাই? কেতিয়াবা মানুহে কিবা এটা পপুলাৰ হোৱাৰ কাৰণে কিবা অলপ চলপ কিবা এটা ভুল হৈ যাব পাৰে, কিন্তু ভুলটো যে বাৰে প্ৰতি কৈ আছা মানে কি বে, তই বাৰে প্ৰতি নিজকে কি মানে কি কিবা সাংঘাতিক কিবা বুলি ভাবা নেকি? আৰে সন্মান কামাবে ইউটিউবত, ইউটিউবত তহঁতক মই বাৰম্বাৰ কৈছোঁ, এইটো মোৰ লাষ্ট ৱাৰ্নিং হয়, কালিৰ তাৰিখৰ পৰা বন্ধ কল চাই থাকিব এই ৰিয়েলিষ্টটো, অসমত আপোনালোকে যি কৈ থাকিব, মই এই ৰোষ্টাৰ, এই যাৰ যাৰ মই নাম ক'লোঁ, বিকাশ আমিন অসমৰ ডেকা, টেঙা নিদিবা, আৰু ইয়াত নগাঁও ৰোষ্টাৰ, এই নগাঁও ৰোষ্টাৰ বোলা যিটো মানে ইউটিউবাৰ আছে, ৰোষ্টাৰ আছে, ইয়াততো গোটেই চিনি, গোটেই ভিডিঅ'ত কাৰ ভিডিঅ' ভাইৰেল, কাৰ ভিডিঅ' কি, কাৰ ভিডিঅ' অমুক, তাৰ ভিডিঅ' তমুক, গোটেই আমাৰ অসমৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকক বৰবাদৰ পথেৰে লৈ যাই আছে, কিন্তু এই ৰিয়েলিষ্টিক অসম চেনেল থকালৈকে কিন্তু আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকক বৰবাদ কৰাৰ অধিকাৰ তহঁতক নিদিওঁ, কাৰণ মই এই মই কোনো ছাবস্ক্ৰাইবাৰৰ আশাত, ভিউজৰ আশাত মই ৰিয়েলিষ্টিক অসম চেনেল খোলা নাই, ময়ো জানো এইটো, কাৰণ বহুত কম ভিউজ থকাৰ পিছতো মই এই চেনেলটোত লাগি যাই আছোঁ, সত্যৰ পথত মই সদায় আছোঁ, আৰু সত্যৰ এদিন নহয় এদিন জয়ী হ'বই, অসমীয়া সংস্কৃতি হয়, মনত থাকি এইখন এখন অসম হয়, অসমীয়া সংস্কৃতিত অসমীয়া ল'ৰা ছোৱালীবিলাকক বৰবাদ কৰিব দিয়া নহ'ব তহঁতক। আৰু নেক্সট কথা হৈছে, কালিৰ পৰা মই এই প্ৰত্যেকজন ৰোষ্টাৰৰ, বিকাশ আমিন অসমৰ ডেকা, টেঙা নিদিবা আৰু নগাঁও ৰোষ্টাৰ, এইকেইটাত মই পল খুলি আছোঁ, তহঁতক মই ৱাৰ্নিং কৰি দিছোঁ, এনেকুৱা ধৰণৰ যিমানখিনি অশ্লীল থাম্বনেইল তহঁতৰ আছে, অশ্লীল থাম্বনেইল গোটেইখিনি হাতা তহঁতৰ চেনেলত, মই প্ৰত্যেকটো ভিডিঅ' এতিয়া কালিৰ পৰা মোৰ কালিৰ পৰা মই ইহঁতৰ প্ৰত্যেকটো পল খুলিম মোৰ এই ৰিয়েলিষ্টিক অসম চেনেলত গাইজ, গতিকে আপোনালোক তৈয়াৰ হৈ যাওক ইহঁতৰ অৰিজিনেলিটি চোৱাৰ কাৰণে। কালিৰ পৰা ৰেগুলাৰ একো একোজন ৰোষ্টাৰৰ ওপৰত মই ভিডিঅ' বনাই আছোঁ, এটা এটা ৰোষ্টাৰক মই নেৰোঁ, এটা এটা ৰোষ্টাৰৰ এগেইনষ্টৰ ইহঁতৰ প্ৰকৃত ৰূপ দেখাবৰ কাৰণে মই কালিৰ তাৰিখৰ পৰা ইয়াত ভিডিঅ' আহিব, কাৰণ অসমীয়া ল'ৰা ছোৱালীবিলাকক বৰবাদ কৰাৰ দায়িত্ব তহঁতৰ নাই, কাৰণ প্ৰত্যেকজন মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক ইমান কষ্ট কৰি ডাঙৰ দীঘল কৰে, তহঁতে এইবিলাক অশ্লীল থাম্বনেইল দি ক'ত ৰামী খেলি কিবা খেলি এইবিলাক কৰি পেলাই তহঁতে আমাৰ অসমীয়া ল'ৰা ছোৱালীবিলাকক বৰবাদৰ লাইনত লৈ যাই আছা। কালিৰ পৰা চাই থাক প্ৰত্যেকজন ৰোষ্টাৰৰ ওপৰত মোৰ এটা এটা ভিডিঅ' আহি আছে।